নিপুণদা, আপুনি যেহেতু বহুত হিন্দী চিনেমাত কাম কৰিছে বলিউডত, তো সেইটো যাত্ৰাৰ বিষয়ে কিবা ক'ব নেকি? যাত্ৰাটো মানে মই এতিয়া দৰং কলেজত পঢ়ো, বিএ ফাইনেল দিম, দিছোঁ, হ'ব আৰু। তেনেকুৱাতে আসাম ট্ৰিবিউন খবৰ কাগজত এটা এড ওলাইছিল যে পুনৰ ফিল্ম ইনষ্টিটিউটত চিনেমাৰ বিষয়ে কিছুমান জ্ঞান দিয়া হয়, পঢ়োৱা হয়। সেই সময়ত মই পঢ়াৰ সময়ত, মই যোৱাৰ সময়ত ফিল্ম ইনষ্টিটিউট হিচাপে জনাজাত আছিলে। তাৰপিছত ফিল্ম এণ্ড টেলিভিশ্যনটো যোগ হ'ল, ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট অফ ইণ্ডিয়া বুলি যোগ হ'ল। মই যিবাৰ ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ, সেইবাৰ ভাৰতবৰ্ষৰ প্ৰায় 10,000মান ল'ৰা ছোৱালী ইণ্টাৰভিউ দিবলৈ আহিছিলে। তাৰ ভিতৰত মোক ছিলেক্ট কৰাৰ কাৰণে, মই ইণ্টাৰভিউত পাছ কৰাৰ কাৰণে মই নিজেই আচৰিত হৈছিলোঁ। তাৰপিছত পুনালৈ গৈ দেখিলোঁ যে চিনেমা সম্পৰ্কে যে ইমান বেছি পঢ়িব লাগে, জানিব লাগে, সেই কথাটো মোৰ মগজত কেতিয়াও খেলোৱা নাছিলে। তালৈ গৈ চিনেমাৰ বিষয়ে বৰ অধ্যয়ন কৰিলোঁ, অভিনয়ৰ বিষয়ে শিকিলোঁ, আৰু চিনেমাত অভিনয় কৰিবৰ কাৰণে যিখিনি কৰিব লাগে, কৰিবলগীয়া কাম, যিখিনি জানিবলগীয়া কাম, থিয়ৰিটিকেল নলেজ পুৰা, সেইটোতো দিছে, থিয়ৰিটো আছেই, বাকী আনুষংগিক, এই ধৰক এডিটিং, কেমেৰা, লাইট, মেকআপ, ডান্স, এইবিলাকৰ বিষয়েও আমাক ডাইৰেকশ্যন, এইবিলাকৰ বিষয়ে অকণ অকণ আভাস দিয়ে। গতিকে সেইখিনি শিকি মই উপকৃত হ'লোঁ। আৰু সেই আপোনাৰ হিন্দী চিনেমাৰ বিষয়ে অলপ ক'ব নেকি? আপুনি ভালেখিনিমান হিন্দী চিনেমা কৰিছে। মই কেইবাখনো হিন্দী চিনেমা কৰিলোঁ, আৰু এতিয়া মই আৰু কেইখনমান ছবি চহী কৰি থৈছিলোঁ। কিন্তু মই অসমলৈ অহাৰ কাৰণে যিবিলাক ডাইৰেক্টৰ আছিলে পুনৰ পৰা অহা, তাৰো বেলেগ আৰু ডাইৰেক্টৰ আছিলে, তেওঁলোকে মোক গালি পাৰি চিঠি লিখিছে, তই কিয় গুচি গ'লি, তোৰ আশাতে আমি ৰৈ আছিলোঁ, তই হিৰো হ'বি, আমি ডাইৰেক্টৰ হ'ম। আপুনি তাত বলিউডত যদি হিৰো হ'লেহেঁতেন, তেনেহ'লে বহুত হিৰোহেঁতেন হোৱাহেঁতেনতো বহুত কিবা কিবি হ'ল হয়, মই বহুত ওপৰলৈ গ'লোঁ হয়, থিতাপি ল'ব পাৰিলোঁ। কিন্তু মোৰ নিজৰ মাতৃভাষাৰ প্ৰতি যিটো, ভাষাটোৰ প্ৰতি যিটো মোৰ ভালপোৱা ভাৱ, দেশখনক ভালপোৱা ভাৱ, সেইটোৰ কাৰণে মই কিবা এটা কৰাৰ উদ্দেশ্যেৰে অসমীয়া সংস্কৃতিত কিবা এটা অৱদান দিব পাৰিম বুলি ভাবি মই ইয়ালৈ আহিলোঁ। হয়, এইটো আমাৰ কাৰণে সৌভাগ্য, আপোনাক আমি পাইছোঁ এইটোৰ কাৰণে। ধন্যবাদ।